নমস্কাৰ মাধৱ পোল্ট্ৰি ফাৰ্মৰ তৰফৰ পৰা আপোনালোক সকলোকে আকৌ আজি স্বাগতম জনালোঁ। আজি আমাৰ ডে নম্বৰ 20 মানে 20 নম্বৰ দিন আমি সম্পূৰ্ণ কৰিলোঁ। আজিৰ পৰা আমি 20 নম্বৰ দিন সম্পূৰ্ণ কৰিম। গতিকে 20 দিনত কি কৰিলোঁ বা কি আপোনালোকে ভাল পালে বা কিবা যদি পৰামৰ্শ দিব লগা থাকে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব। মই সেই পৰামৰ্শবোৰ মানে চালি জাৰি চাই পালন কৰিবলৈ চেষ্টা কৰিম। গতিকে 19 নম্বৰ দিনত আমি কি কৰিছোঁ, পোৱালিখিনি এনেকৈ ৰাখিছিলোঁ, ঢাকি ৰাখিছিলোঁ। বৰ্তমান মই এতিয়া আহি কিনে মই এই ঢাকনিখন ইয়াৰ ওপৰৰ ঢাকনিখন গুচাই দিলোঁ। গুচাই দি কিনে তাৰপিছত পোৱালিখিনি এতিয়া অকণমান দানা খাবলৈ দিছোঁ। আৰু এটা বিশেষ কথা যে আজি যিহেতু 20 নম্বৰ দিন, 20 নম্বৰ দিনত আমি কি কৰিম, আজি আমাৰ যিটো ৰাণীক্ষেত ভেকচিন মানে বুষ্টাৰ ড'জ মানে হ'ল যে আমি যিটো 5 পৰা 7 দিনৰ ভিতৰত ৰাণীক্ষেত ভেকচিনটো দিছোঁ সেইটোকে আকৌ 2 নম্বৰ বাৰত ৰিপিট কৰাটোকে বুষ্টাৰ ড'জ বুলি কোৱা হয়। বুষ্টাৰ ড'জটো আমি 20 পৰা 21 দিনত, 20 দিনতো কৰিব পাৰোঁ, 21 দিনতো কৰিব পাৰোঁ। যে কি হ'ল, আমি যিটো 5 পৰা 7 দিনৰ ভিতৰত ভেকচিন দিছিলোঁ সেইটো ভেকচিনে আকৌ ৰিপিট আকৌ আমি 20 বা 21 দিনত দিব পাৰোঁ। সেইটো হৈছে বুষ্টাৰ ড'জ বুলি কয়। গতিকে আমি কি কৰিম, আজি ভেকচিনটো দিম। কেনেকুৱা হৈছে আপোনালোকে জনাব ভেকচিনটো দিয়াত। গতিকে বলকচোন এতিয়া ভেকচিন দিলে আগবাঢ়িম। গতিকে ভেকচিন দিয়াৰ আগত আৰু এটা কাম কৰিব লাগিব যে এইটো আমাৰ যিটো প্লেন চিটৰ ৰাউণ্ড আছে, যিটো ব্ৰুডিং প্লেচ আছে, সেই ব্ৰুডিং প্লেচটোৰ মাজত আমি কি কৰিম, যিহেতু আমি ভেকচিন দিম, মাজত আমি এখন বেৰা দি দিম। এনেকৈ এখন বেৰ দি দিম যাতে ভেকচিন দিয়া চৰাইবিলাক আমি ইয়াৰ পৰা ভেকচিন দি কিনে আমি আকৌ ইয়াত নিব পাৰোঁ, যাতে সানমিহলি হৈ নাযায়। গতিকে আমি ভেকচিন ইয়াতে কৰি কিনে আমি ইফালে দিম। গতিকে বলকচোন আমি ভেকচিনটো এতিয়া বৰ্তমান তৈয়াৰ কৰোঁ। গতিকে যিহেতু আমি ভেকচিনটো আনিছোঁ, ভেকচিনটো অনাৰ সময়ত আমি এতিয়া কি আনিব লাগিব এইটো চাই লওঁ। আপোনালোকে এনেকুৱা ধৰণৰ এটা চিৰিঞ্জ আনিব। এইটো 2.5 ml। তাৰপিছত এইটো হৈছে মেইন ঔষধটো। আপোনালোকে চাই লওক, এইটো মেইন ঔষধটো। তাৰপিছত এইটো হৈছে মেইন ঔষধটো। এইটো ৰাণীক্ষেত ডিজিজ বুলি লিখা থাকিলে আপোনালোকে গম পাব যে এইটো ৰাণীক্ষেতৰ ভেকচিন হয়। তো পাৰ 100 ড'জেছ মানে 100টা চৰাইৰ কাৰণে আমাৰ এটা ঔষধ ইউজ কৰিব পাৰে। গতিকে আমি এইটো খুলি লওঁ। তাৰপিছত এটা কি কৰিব, এইটো ড্ৰপাৰ এটা আজি ইউজ কৰিম। গতিকে ড্ৰপাৰ এটা আনিছোঁ, এইটো এক্সট্ৰা কৰি এইকেইটা আমি বস্তু পাইছোঁ। গতিকে আমি কি কৰিছোঁ, এইটো আইচত লৈ আনিছোঁ। এই দেখিছে আইচৰ পানী আমি এইটো লৈ আনিছোঁ। গতিকে আমি কি কৰিছোঁ, এনেকৈ খুলি লৈছোঁ। গতিকে এতিয়া আমি ঔষধটো মিহলাই লওঁ। আমি এইটো চিৰিঞ্জটো লওঁ। চিৰিঞ্জটো লৈ কিনে আমি এতিয়া কি কৰিম, এইটো হৈছে পানী। এইটো দেখা পাইছে আপোনালোকে, এইটো হৈছে পানী হৈছে এইটো। পানীটো আমি এতিয়া পোষ্ট কৰি লৈ কিনে পানীটো আমি ইয়াত টানি ল'ম। দেখা পাইছে, এইটো পানীটো এতিয়া বৰ্তমান টানি ল'লোঁ। টানি কিনে আমি কি কৰিম, ঔষধটো যিটো মেডিচিন আছে, মেডিচিন আমি এইটো দি দিম। এনেকৈ দিলে নিজে এনেকৈ টানি যাই থাকিব। দেখিছে, যদি ভেকচিনটো যদি ভাল আছে গম পাব, এনেকৈ নিজে ই টানি লৈ গৈ থাকিব। চিৰিঞ্জটো আপুনি নিজে টানি লৈ গৈ থাকিব। গতিকে এনেকৈ আমি দিলোঁ ভৰাই। তাৰপিছত আমি কি কৰিম, ভালদৰে আমি মিহলাই ল'ম। যিহেতু পাউডাৰ জাতীয় বস্তু, সেয়েহে আমি এনেকৈ ভালদৰে আমি ইয়াত মিহলাই ল'ম। মিহলাই কিনে আমি কি কৰিম, আকৌ ইয়াত ভৰাই কিনে আমি গোটেইখিনি ঔষধ ইয়াৰ পৰা আমি টানি ল'ম।
এইটো সম্পূৰ্ণ হ'ল তাৰপিছত আমি আকৌ ইয়াতে ভৰাই দিম পানীখিনিৰ লগত আমি ভালদৰে মিহলাই ল'ম এতিয়া এনেকৈ পানীখিনিৰ লগত ভালদৰে মিহলাই লোৱাৰ পিছত তাৰপিছত আমি এতিয়া পানীখিনিৰ লগতো এনেকৈ আমি মিহলাই ল'ম মিহলাই কিনে আমি এতিয়াহে ভালদৰে আমি চিৰিঞ্জত এতিয়া সিহঁতক চিৰিঞ্জত ভৰাই ল'ম গতিকে আমাৰ এতিয়া কি হৈছে বৰ্তমান প্ৰায় ঔষধ মিলোৱাটো আমাৰ প্ৰায় সম্পূৰ্ণ হৈছে এনেকৈ ঔষধটো মিলালোঁ আমি এনেকৈ ঔষধটো মিলোৱাটো সম্পূৰ্ণ হৈছে তাৰপিছত আমি কি কৰিম ড্ৰপাৰটো যিটো আছে ড্ৰপাৰত আমি এতিয়া সোমাই ল'ম গতিকে আমি এনেকৈ ভেকচিনটো তৈয়াৰ কৰি লৈ আমি এতিয়া কি কৰিম চৰাই এটা আমি টেষ্ট কৰি চাম গতিকে এনেকৈ আমি কি কৰিম এটা চৰাই ধৰি ল'লোঁ যিহেতু আমি ফাৰ্ষ্ট ভেকচিনটো ৰাইট চকুটোত দিছিলোঁ আমি এতিয়া দ্বিতীয় ভেকচিনটো আমি লেফ্ট চকুটোত দিম মানে আমি এইবাৰ বাওঁ চকুটোত দিম গতিকে সেইবাৰ যেতিয়া আমি 7 দিনত দিছিলোঁ তেতিয়া আমি আগফালৰ চকুটোত দিছিলোঁ গতিকে এইবাৰ যিটো নেক্সট টাইম আমি বাওঁ চকুটোত দিম গতিকে বাওঁ চকুটোত আমি এতিয়া বৰ্তমান এনেকৈ দিলোঁ যেতিয়া আপোনালোকে মনত ৰাখিব যে এনেকৈ আমি চকুত এক টোপাল দি কিনে সিহঁতে মুখেদি এক ঢোক মানে গিলিব লাগিব সিহঁতে মুখেদি কিবা খোৱা নিচিনাকৈ গিলি থৈ দিয়ে গতিকে তেনেকৈ যদি আপোনালোকে গিলি থৈ দিয়ে তেতিয়াহ'লে ভাবিব যে ভেকচিনটো ছাকচেছ হৈছে গতিকে ভেকচিনটো এটা ঠাইত ল'ব লৈ কিনে ক'তো পৰিবলৈ নিদিব এই দেখিছে সিহঁতে এটা ঢোক মাৰিছে তেনেকৈ যে পানী খোৱা নিচিনাকৈ ঢোক মাৰে তেনেকৈ আপোনালোকে মানে পানী দিয়া নিচিনাকৈ গিলিব চকুত দিয়াৰ লগে লগে সিহঁতে মুখেদিও গিলে গতিকে এনেকৈ আমি চকুত এনেকৈ ভালদৰে ধৰি লৈ এনেকৈ এক টোপ ধুনীয়াকৈ দি দিম গতিকে এনেকৈ এটা এটাকৈ গোটেইখিনি দিবলৈ চেষ্টা কৰিম এনেকৈ আমি এটা মানে প্লেট টাইপৰ বস্তুত আমি ভেকচিনখিনি উলিয়াই লৈছোঁ আৰু ভেকচিনখিনি দিয়া শেষ হোৱাৰ পিছত গোটেইখিনি আমি মাটিত পুতি পেলাব লাগে যাতে সকলো ঠিকে থাকে এয়া এনেকৈ গিলে দেখা পাইছে আপোনালোকে এনেকৈ গিলি লয় সিহঁতে ভেকচিনটো চকুত দিয়াৰ পিছত এনেকৈ সিহঁতে গিলি লয় যদি কিবা ভিডিঅ'টোৰ পৰা আপোনালোকে উপকৃত হৈছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি কিবা উপকৃত হৈছে তেতিয়াহ'লে কমেণ্টত নিশ্চয় জনাব মই যিখিনি জনাব পাৰিলোঁ বা যিখিনি মই জানো সেইখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ যদি কিবা ভুল ভ্ৰান্তি হৈছে আপোনালোকে সেইটো শুধৰাই দিব বা পৰামৰ্শ হয়তো কমেণ্টৰ জৰিয়তে জনাব গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকক এনেকৈ মই ভেকচিনটো দিছোঁ আপোনালোকক দুটামান মই এনেকৈ চিম্পল দেখাইছোঁ যে কেনেকৈ আমি দিব পাৰোঁ ওকে এইখিনিয়ে তো গতিকে যিসকলে ভেকচিন কৰিব নাজানে আশা কৰোঁ এইটো ভিডিঅ'টো চোৱাৰ পিছত মানে ভেকচিন কৰিব সিহঁতে পাৰিব গতিকে যিহেতু মই গোটেইখিনি ভালকৈ দেখাই দিছোঁ যে কেনেকৈ দিব লাগে কেনেকৈ মিক্স কৰিব লাগে আৰু এটা কথা মন কৰিব যে ভেকচিনটো এটা কথা আপোনালোকে যত্ন কৰিব যে ভেকচিনটো যাতে মানে বেলেগ জেগাত পৰিবলৈ নাপায় সুবিধা নাপায় গতিকে যিহেতু সেইটো এটা বিষাক্ত বস্তু সেইটো ভেকচিনটো দি উঠি আপোনালোকে পলিথিন এটাত টোপলা বান্ধি কিনে আপোনালোকে বাহিৰত পেলাই দিব বা পুতি থ'ব ভেকচিনটো যাতে ফাৰ্মৰ ভিতৰত পৰিবলৈ নাপায় বা অকণমান পৰিলে একো নহয় কিন্তু যাতে পৰিব নাপায় সেইটো আপোনালোকে চেষ্টা কৰিব গতিকে এনেকৈ ভিডিঅ' যদি ভাল লাগিছে ভিডিঅ'টো এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো টিপি ল'ব যাতে মই সকলোবোৰ নতুন ভিডিঅ' বনালে আপোনালোকৰ মাজলৈ যাতে সোনকালে গৈ পায় গতিকে সেইটো কেনে পালে আপোনালোকে জনাব ভেকচিনটো মই কৰিলোঁ যে এনেকৈ আমি আজি 20 দিনত আমি ভেকচিনটো সম্পূৰ্ণ কৰিলোঁ গতিকে আজিলৈ ইমানেই ধন্যবাদ গতিকে ভেকচিন দিয়া শেষ এতিয়া আমি কি কৰিম মাজত যিটো বেৰ দিছিলোঁ সেইটো বেৰটো আমি গুচাই দিওঁ এতিয়া গুচাই লৈ কিনে আমি ভেকচিন দিয়া প্ৰায় 10-15 মিনিটমান পাছত আমি সিহঁতক দানা পানী খাবলৈ দিম গতিকে চাওক সিহঁতে দানা পানী খাই আছে 10-15 মিনিটমান পাছত আমি দানাটো দিলোঁ দিয়াৰ পাছত এতিয়া সিহঁতে দানাটো খাই আছে আৰু অকণমান পিছত আমি সিহঁতক পানীটো দিম গতিকে এনেকৈ আমি ভেকচিনটো কৰিছোঁ
যদি কিবা পৰামৰ্শ দিব লগা থাকে আপোনালোকে নিশ্চয় পৰামৰ্শ দিব আৰু মই যিখিনি পাৰোঁ সেইখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। গতিকে আজিলৈ ধন্যবাদ।